গাঁতটোৰ ভিতৰত কি আছে? গাঁতটোৱে সৃষ্টি কৰিছে ৰহস্যৰ। মাটিৰ তলিত ওলাইছে কাঁহ পিতলৰ বাচন সোণৰ ৰাধাকৃষ্ণ। এটা গাঁত, গাঁতটোক লৈ সৃষ্টি হৈছে চাঞ্চল্যৰ, কাৰণ গাঁতটোৰ ভিতৰত ওলাইছে বহু মূল্যৱান সা সামগ্ৰী। কিন্তু এই ঘৰটোৰ ভিতৰত থকা গাঁতটোৰ পৰা কেনেকৈ ওলাল এই সামগ্ৰীসমূহ চাওক এই প্ৰতিবেদন। দৰাচলতে এইবোৰ শৰভোগৰ ঐতিহাসিক মইনবুৰি সত্ৰৰ সামগ্ৰী। বৃহস্পতিবাৰে নিশা কেৰামত আলী নামৰ চোৰটোৱে সত্ৰখনৰ তলা ভাঙি ভিতৰত প্ৰৱেশ কৰে। তাৰ পাছতেই সত্ৰখনৰ পৰা প্ৰায় 500 বছৰীয়া বৰকাহ, বৰতাল, শৰাই, সোণৰ কলহৰ লগতে প্ৰায় 30 লক্ষাধিক টকাৰ মূল্যৱান সা সামগ্ৰী লুটি নিয়ে চোৰটোৱে। তাৰ পাছতেই মইনবুৰি সত্ৰৰ সত্ৰাধিকাৰৰ পুত্ৰ অপূৰ্ব অধিকাৰীয়ে আৰক্ষীক খবৰ দিয়ে। আৰক্ষীয়ে তদন্ত আৰম্ভ কৰি 24 ঘণ্টাৰ ভিতৰতে উদ্ধাৰ কৰে এই সামগ্ৰীসমূহ। দৰাচলতে কেৰামত আলী নামৰ চোৰটোৱে নিজৰ এই ঘৰটোৰ ভিতৰতে এটা গাঁত খান্দি সামগ্ৰীসমূহ পুতি থৈছিল। তাৰ পাছতেই মাটিত পুতি থোৱা অৱস্থাত আৰক্ষীয়ে চুৰিৰ সামগ্ৰীসমূহ উদ্ধাৰ কৰে। কিন্তু আৰক্ষীৰ দল উপস্থিত হোৱাৰ পূৰ্বেই ঘৰৰ পৰা পলায়ন কৰে ধৃত কেৰামত আলীয়ে। অৱশেষত আৰক্ষীয়ে ধৃত কেৰামত আলীক বিচাৰি নাপায় আটক কৰে কেৰামত আলীৰ পিতৃ গিয়াছুদ্দিন আলীক। যোৱা নিশা যি চুৰি কাৰ্য সংঘটিত হৈছিল, আমি এই মইনবুৰি সত্ৰত হোৱা চুৰি কাণ্ডত আমি ব্যথিত হৈ পৰিছিলোঁ। সেৱাৰ সামগ্ৰীসমূহ তেওঁলোকে চুৰ কৰি লৈ গৈছিল দুৰ্বৃত্তৰ দলে। আৰু ইতিমধ্যে আমাক বৰপেটা আৰক্ষী প্ৰশাসনৰ পৰা আমাৰ সৰভোগ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া অমৰ ঘোষ ডাঙৰীয়াই ইতিমধ্যে আমাক জনাইছে, বৰপেটা জিলাৰ বাক্সা জিলাৰ অন্তৰ্গত শিমলাগুৰিৰ ধূপগুৰি গাঁৱত কেৰামত আলীৰ বাসগৃহত সমগ্ৰ সেৱাৰ সামগ্ৰী উদ্ধাৰ হৈছে। আৰু ইতিমধ্যে আমি পোৱা খবৰ মতে মূৰ্তি দুটা, শ্ৰীকৃষ্ণৰ মূৰ্তি দুটা তেওঁলোকে মাটিত বাসগৃহত মাটিত পুতি থৈ দিছিল আৰু বাকী সামগ্ৰীখিনি উদ্ধাৰ হৈছে। এই চেগতে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ আন্তৰিক ধন্যবাদ জনাইছোঁ, কাৰণ তেখেতে অধিক তৎপৰতে সত্ৰাধিকাৰ পৰিয়ালৰ সৈতে যোগাযোগ কৰিছে ৰাতিপুৱাৰ পৰাই। আৰু তেওঁ কৈছিল যে মই অসম আৰক্ষীক কঠোৰ নিৰ্দেশ দিছোঁ আৰু আজি দিনটোৰ ভিতৰতে আকৌ যিসকল দুৰ্বৃত্তকাৰী সেই দুৰ্বৃত্তকাৰীক আমি আটক কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিম। সৰভোগ আৰক্ষী থানাৰ সন্মানীয় ভাৰপ্ৰাপ্ত বিষয়া অমৰ ঘোষ ডাঙৰীয়াক আমি ধন্যবাদ জনাইছোঁ আৰু তেখেতসকলক আমি ভক্তিভৰা সত্ৰীয় অভিনন্দন জ্ঞাপন কৰিছোঁ। এনেকুৱা ধৰণৰ এটা ক্ষিপ্ৰতাৰে এই সমগ্ৰ দুষ্কাৰ্যত জড়িত ব্যক্তিসকলক আৰু সামগ্ৰীখিনিক উদ্ধাৰ কৰাৰ কাৰণে তেখেতসকলে যি তৎপৰতা দেখাইছে আৰু 24 ঘণ্টা পাৰ নহওঁতেই তেওঁলোকে এই বিষয়বস্তুখিনিক খুব তৎপৰতাৰে কৰিছে, খুব আন্তৰিকভাৱে সুখী সুখ অনুভৱ কৰিছোঁ। সৰভোগৰ পৰা গণেশ সাহাৰ ৰিপৰ্ট, টাইমিং।